অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান মিঠাই কিহৰ মোৰ চাকৰি হ'ল চকীদাৰৰ চাকৰি পাওঁতেই মিঠাই মোৰ ল'ৰাই দেখোন অফিচাৰৰ চাকৰি পালে বৰ ভোজ পালে দেখক ভগৱানক সেৱা জনাব আহিলোঁ মোৰ আজি বা চাকৰিলৈ ওলাই আহিছোঁ নহয় মায়ে ক'লে মন্দিৰত সেৱা এটা কৰি যাবি মা দেউতাক সেৱা জনাই আহিছানে মাক কৰিলোঁ দেউতাই সেৱা নল'লে দেউতাই কৈছে মই হেনো কাম কৰাৰ ভয়তহে এইবোৰ কৰিছোঁ দেউতাৰ মতে বোলে মোক গৰু এজনীহে কিনি দিব খুজিছে অ' চন্দ্ৰধৰ বৰুৱাই তাৰমানে তোমাক গৰখীয়া কৰি ৰাখিম বুলি ভাবিছিল নেকি চোৱা তুমি এইবিলাক চিন্তা কৰিব নালাগে তুমি এতিয়া কামলৈ যোৱা মায়ে আশীৰ্বাদ দিছে নহয় আৰু চোৱা তোমাৰ এই সৰু চাকৰিটোৰ লগত আৰু এটা ভৱিষ্যত জড়িত হৈ আছে মা থৈ লোৱা তোমাৰ জীৱনলৈ আহিবলগীয়া ছোৱালীজনী হেই মোৰ নিচিনা লোৱালে কোনে ছোৱালী দিব পিছে ওলাই আহি মনটো একেবাৰে ভাল লগা নাই মায়ে গাটো বেয়া লাগিছে কৈ আছে হ'ব দিয়া ডক্টৰক দেখালে চব ঠিক হ'ব নহয় ব'লা তোমাৰ দেৰি হোৱা নাই জানো অঁ মোৰ চাইকেলহে তুমি যাব নোৱাৰিবা নহয় হ'ব দিয়া যেতিয়া মটৰচাইকেল ল'বা তেতিয়া উঠিম নহয় ব'লা এতিয়া তুমি হবলা ইয়াতে বহি আছা দুপৰীয়াৰ কাৰণে একো নবনোৱা নে ৰাতিপুৱাই অলক উদ্যোগটো খুৱাই বুৱাই সিমানতে শেষ কৰিলা একো লাভ নাই বুজিছা লোকৰ যি লোকৰেই মূৰটো অলপ বিষাইছে সেইকাৰণেহে বহি আছো অ' তাকো চাকৰিলৈকে পঠিয়াই দিলা এতিয়া ঘৰৰ কাম বন কোনে কৰিব সৰুৰে পৰা তাক তুলি তালি ডাঙৰ দীঘল কৰিছো তাৰো প্ৰতিটো আমাৰ এটা দায়িত্ব আছে নিজৰটোৱেনো কি কৰি দিছে যে লোকৰ পৰা কাঢ়ি অনা ল'ৰাটোৰ পৰা আশা কৰিম তুমি এইবোৰ কি কৈছা তুমি তাৰমানে ক'ব খুজিছা আমাৰ ল'ৰাই ইমান পঢ়া শুনা কৰাৰ পিছত চাকৰি বাকৰি এৰি ঘৰতে বহি থাকিব লাগিছে কি আচৰিত কথা কোৱাহে চোৱা বাৰু বাদ দিয়া ভাল মানুহ এঘৰে খবৰ কৰিছে যোৰহাটৰ মানুহ চাহ বাগানো আছে কিবা কিবি ইণ্ডাষ্ট্ৰিও আছে আচলতে এইবাৰহে জোখৰ মিটিৰ পাইছো তুমি কি কোৱা একো নোকোৱা যে আৰে মাকজনীৰে ধৰপৰণি হ'ব লাগে তোমালোকৰ কোনো গুৰুত্বই নাই চি অ' বৰমা বৰমা কোন বাটতে নবদাই ক'লে বৰমা হেনো গা বেয়া গা বেয়া কোথা অকণমান মূৰৰ বিষ গাৰ বিষ হয় এইবোৰ সদায় হয় তোক হবলা দেউতাই পঠিয়াই নাই নাই বৰ্তা দেউতাই গমেই নাপায় মোৰ আজি স্কুল বন্ধ সেইকাৰণে ভাবিলো বৰমাৰ এবাৰ খবৰ লৈ যাওঁ আচলতে কি খবৰ কৰিবলৈ আহিছ মই গম পাইছো বুজিছ আমাৰ ইয়াৰ
মানে লড়ার বিয়া প্রায় খাতাং হলেই বর ডর পরিয়ালের ছালী আই মিন ডিপ ইন্টার তেতিয়া হলে বিয়া এখন খাবলে পাম আর বিয়া মানে এনেকুয়া বিয়া পাতিম সকলরে চকু থর হয়ে যাব লড়া অফিসার অফিসারর বিয়া সম্বন্ধ তো জোরে জোখারে পাইছো মই এবার বর্মা ওসরের পর আহো এইবর সব ফুকনর সাল নিজে নোয়ারি জিয়েকক পঠিয়েছে বর্মা আপনার বলে গাটু বেয়া কোন ও তুমি মই তোমার কথাকে ভাবি আছিল নালাগে বর্মা শুই থাককসুন কিন্তু আপনি অসুখের সময়ত মূর কথা ভাবিছে যে মইতো ডক্টর কবিরাজ নহয় কি হয়েছে নো আপনার আজি তিনি মাহ মানর পৰা খুব মূরর বিষ তার আগলৈকে অকণমান আছিল কিন্তু এতিয়া বৰ বেছিকৈ হৈছে ও দিয়ক মই আপোনাৰ মূৰটো অলপমান পিটিকি দিয়ক দিয়া এনে মোক নবয় মালিচ কৰি দিয়ে কিন্তু আজিৰ পৰা তাৰ স্কুল আৰম্ভ হৈছে যে নবদাই আপোনাৰ অসুখৰ কথা মোক ক'লে হেৰা নবৰ বাহিৰে আন কোনে খবৰ দিব বৰমা সূৰ্যদাৰ বোলে বিয়া পাতিছে ছোৱালী হেনো বৰ ডাঙৰ পৰিয়ালৰ সোমাই আহোঁতে বৰতাই মোক কথাটো ক'লে নাজানো সেয়া পিতা পুত্ৰৰ কথা কিন্তু এটা কথা নিশ্চিন্ত তুমি যদি আপত্তি নকৰা মই তোমাক ডাঙৰ বোৱাৰী কৰিব বিচাৰোঁ নবক তুমিহে পাৰিবা বৰমাৰ যে আৰু কথা ৰ'ব মই আপোনাৰ কাৰণে ৰঙা চাহ একাপ বনাই আনো হেল্ল' অঁ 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 দেউতাৰে কৈছোঁ তোৰ ভাল অঁ আমি ভালে আছোঁ হা অঁ অঁ তই কেতিয়াকৈ আহিম বুলি ভাবিছ না আহিলে ভাল সকলোৱে আশা কৰি আছে নহয় আৰু তোৰ বিয়াৰ বিষয়েও আলোচনা কৰিবলগীয়া আছে নহয় সম্ভ্ৰান্ত ঘৰৰ ভাল ছোৱালী এজনী খবৰ পাইছোঁ অঁ বেয়া নাপাওঁ ক মাষ্টৰে মাষ্টৰণী প্ৰফেচাৰে প্ৰফেচাৰণী ডাক্তৰে ডাক্তৰণী এনেকৈয়েতো চলি আছে সিও যেনিবা লগৰ অফিচাৰণীৰ লগত বিয়া পাতিলে ঠিকেই আছে ইফালে মোৰোতো তলি উদম ইমানবোৰ টকা পইচা ক'ৰ পৰা খৰচ কৰিলোহেঁতেন অ দাদা ভাত বনাই থাকোঁতে মা লুটি খাই পৰিলে আহকচোন আহক এই হেৰি নহয় বিয়াৰ কথা বতৰা কিবা ওলাইছে নেকি জানো মনো কেনেকৈ জানিম এৰা তইনো কেনেকৈ গম পাবি মাৰৰ কিবা এটা হ'লে একমাত্ৰ ল'ৰাটোৰ বিয়াখনৰ কথা মনতে থাকিব ধৰক কবি সোনকাল কৰিবলৈ তোৰ স্কুল আজি স্কুললৈ নাযাওঁ আৰম্ভণিতে স্কুললৈ নগ'লে স্কুলৰ পৰা খেদিব আপোনাক এনেকৈ এৰি থৈ কেনেকৈ স্কুললৈ যাম দেউতাই সকলোবোৰ কৰিব নোৱাৰে নহয় কিবা বিশেষ চিন্তা কৰিবলগীয়া আছে নেকি এনেকৈ বাহিৰতে চাই একো ক'ব পৰা নাযাব তথাপি যিমান দিনৰ পৰা অসুখটো হোৱা বুলি গম পাইছোঁ
কেছটো অলপ ক্ৰিটিকেল যেন লাগিছে। এটা কাম কৰক, চিটি স্কেন এটা ইমিডিয়েট কৰক। চিটি স্কেন আৰু হয়তো পিছলৈ এম আৰ আই কৰিব লাগিব। মাৰৰ কি হ'ল? কালি ৰাতি ভাত বনাই থাকোঁতে মোৰ গাই লুটি খাই পৰিলে, তাৰপাছত আৰু মাত কথা নাই। ৰাতি বহুত দেৰিকৈহে মাত ওলাইছে। ডাক্তৰ আহিছিল নে? আজি ৰাতিপুৱাহে আহিছে। চে কিবা বেমাৰ হ'ল? এই হেৰি নহয়, বিয়াৰ কথা বতৰা কিবা ওলাইছে নেকি? জানো, মইনো কেনেকৈ জানিম। এৰা, তইনো কেনেকৈ গম পাবি? মাৰৰ কিবা এটা হ'লে একমাত্ৰ ল'ৰাটোৰ বিয়াখনৰ কথা মনতে থাকিব। ধৰক কবি সোনকাল কৰিবলৈ। তেনেকৈনো কেলৈ কৈছে? মায়ে একো হোৱা নাই নহয়, ডাক্তৰ আহিব নহয়, ভাল হৈ যাব। আজিকালি বেমাৰ, মোৰ পৰা কি হয় একো ঠিক নাই। দেউতা ভিতৰতে আছে নহয়, মই অকণমান ভিতৰলৈকে যাওঁ। মানুহবোৰ আৰু এই সময়তনো বিয়া কথা উলিয়াব লাগেনে? খৰচ কিমানমান পৰিব? 3000 পৰিব। 3000? অৱশ্যে আৰু বহুত কেইটামান টেষ্ট কৰিব লগা বাকী আছে। পইচা পাতিৰ ক্ষেত্ৰত কিবা অসুবিধা হ'ব নেকি? নাই নাই, একো অসুবিধা নহয়। আমাৰ ল'ৰাই মাল্টিনেশ্যনেল কোম্পানী এটাত চাকৰি কৰে, ডাঙৰ চাকৰি, মানে অফিচাৰ। সি গম পালেতো মাকক বাহিৰলৈকে লৈ যাব নে কি? হয় হয়, সেইটোতো বহুত ভাল কথা। আপুনি ইমিডিয়েট বাহিৰলৈ লৈ যাওক। আমাৰ ইয়াতনো কি চিকিৎসা আছে? মই দৰৱ কেইটামান লিখি দিছোঁ, আপোনাৰ ইটো ল'ৰাক মতাই দৰৱখিনি লৈ যাওক। ইটো ল'ৰা? কিটো নিজৰ নহয় নহয়, তুলনীয়া পুতে। এখেতৰ নিজৰ ল'ৰাটো ডাঙৰ অফিচ। বাৰু মই আহিছোঁ। হেৰি বৰুৱা, এই আহকচোন, বহক বহক, আহক বহক। ইমান চিন্তা কৰি থাকিব নালাগে দিয়ক। আপুনি এটা কাম কৰক, আপোনাৰ ল'ৰালৈ ইমিডিয়েট ফোন কৰি তাক মাতি পঠাওক। মাকৰ চিকিৎসা কৰাও হ'ব আৰু লগতে বিয়াখনৰ কথাও ফাইনেল কৰা হ'ব। বিয়া? অ', আপোনাক কোৱাই হোৱা নাই নহয়, ল'ৰাই ছোৱালী এজনীক ফাইনেল কৰিলে। লগৰে অফিচাৰ, সৰুৰে পৰাই দিল্লীত থাকে, বুজিছে? ষ্টেণ্ডাৰ্ড মিলা ছোৱালী আমাৰ ইয়াত ক'ত পাব হেৰি? সেইকাৰণে ভাবিছোঁ তাক ফোন এটাকে কৰোঁ। মাককো আহি লৈ যাব, আৰু কোম্পানীৰ কথা নহয়, বহুত সা সুবিধা আছে, অকণ ফুৰা হ'ব। ফোন এটাকে কৰোঁ। আপুনি অকণ ভাবক দেই, মই আহি আছোঁ। প্ৰায় নিজে নিজে ছোৱালী ঠিক কৰিলেই, তেওঁৰ আকৌ ফুটনিটো চোৱা। এই সময় নষ্ট কৰি কি লাভ? জয় ভাল। মোৰটো এনেকৈ মালিচ কৰি দিলে বৰ ভাল লাগে অ'। তোৰ স্কুল? আজি স্কুললৈ নাযাওঁ। আৰম্ভণিতে স্কুললৈ নগ'লে স্কুলৰ পৰা খেদিব। আপোনাক এনেকৈ এৰি থৈ কেনেকৈ স্কুললৈ যাম? দেউতাই সকলোবোৰ কৰিব নোৱাৰে নহয়। সেইবুলি পোৱা চাকৰিটো বাদ দিব নোৱাৰ নহয়। মোকনো চাকৰিটো কেলৈ? মোক আপোনালোককহে লাগে। আপোনালোকে মোক জন্ম নিদিলেও মোক এটা জীৱন দিছে, এটা নতুন পৰিচয় দিছে। ইয়াতকৈনো আৰু মোক কি লাগিছে? আপোনালোকৰ ধাৰ্ম জীৱন আৰু খুজিব নোৱাৰি। আমাৰ ওচৰত তোৰ ধাৰ নাই অ, আমিহে তোৰ ওচৰত ধৰোৱা। নিজৰ পুত্ৰই যিখিনি কৰিব লাগিছিল সেইখিনি তই কৰিছ। মোৰটো ফাটি যাওঁ ফাটি যাওঁ যেন লাগিছে ঐ। আইঐ, মা, অ ভাল পাইছে নে অকণমান? দেউতা? অঁ, কলৈ যাওঁ? বৰুৱাহঁতক হ'ল, লাভ নাই। বৰুৱাৰ পুতেকে বাহিৰতে বিয়া পাতিলে, মোক আকৌ ছোৱালী ঠিক হৈ আছে বুলিহে কৈছে।
এতিয়াহে গম পাইছো যে বুড়া পুতিকে বিয়া পাতিলে। জানো জানো যদি কিয় যাও, দরকার নাই। লাভ লোকসানের হিসাব করে মই তালে যাব ওলোৱা নাই দেউতা। মানুষগৰাকী মোৰ বৰ ভাল লাগে, একেবাৰে নিজৰ মাৰ দৰে। তেওঁ মোক বৰ মৰম কৰে ও দেউতা। চা, কালিলৈ পৰহিলৈ তোৰ বিয়া ঠিক হ'ব। এনেকৈ ডেকা ল'ৰা থকা ঘৰলৈ গৈ থাকিলে ভাল নেদেখি নহয়। মইহে জানো তোক বিয়াৰ নিদিয়ালৈকে মোৰ কিমান চিন্তা। ল'ৰা হোৱা হ'লে কথা বেলেগ আছিল। হেৰা, ছোৱালী হোৱাটোৱে ভুল। হেৰা, দিনকাল বৰ বেয়া হ'ল বুজিছ। ল'ৰাই আজিকালি মাক বাপেক বুঢ়া হ'লে বৃদ্ধাশ্ৰমত থয়। চন্দ্ৰধৰ বুঢ়াও বৃদ্ধাশ্ৰমত থাকিবলগীয়া হ'লহেঁতেন। ভাগ্য ভাল তই নহ'লে এবাৰ আহি মাৰক লৈ যাইহিচোন। বোপায়ো, মানুহৰতো কাম থাকিবই, কিন্তু মাৰৰ বেমাৰ বুলিহে কি? এই চন্দ্ৰধৰ বৰুৱাৰ পুতেকে খবৰটো পালে নে নাই? নাই, বুঢ়াই পুতেকলৈ ফোন লগাই আছে, ফোনহে ধৰা নাই। অঁ, ফোনেই লগাব পৰা নাই। কেনেকুৱা ল'ৰাও, সিমানে মাকৰ বেমাৰ হৈছে বুলি খবৰেই নাপায়। ক'ৰ পৰা পাব? ফোন ধৰিলেহে, ইফালে বুঢ়াই ফুটনি এৰাই নে? এৰা, দিনকাল বৰ বেয়া হ'ল বুজিছ। ল'ৰাই আজিকালি মাক বাপেক বুঢ়া হ'লে বৃদ্ধাশ্ৰমত থয়। চন্দ্ৰধৰ বৰুৱাও বৃদ্ধাশ্ৰমত থাকিবলগীয়া হ'লহেঁতেন। ভাগ্য ভাল আমাৰ ই নৱ আছিল বুলিহে বুজিছ। ফুকন খুৰা যেনিবা আশা ফলিয়ালে, জীয়েকক বৰুৱা খোৱা বোৱাৰী কৰিম বুলি কিমান যে বৰশী পালে, শেষত যেনিবা নৱৰ যোগেদিয়ে কামটো হ'ল, আৰু এইকেইদিন তাইহে আলপেচন ধৰি আছে, হয়নে? পিছে ফুকন খুৰাই মানিব নে নামানে? তেওঁৰো আকৌ অফিচাৰ জোঁৱায়েকৰ ওপৰতহে চকুটো আছিলে। ইয়াৰ ফোন দেখোন। হেল্ল', অঁ অঁ, মই এইকেইদিন তোক ফোন কৰিয়ে আছিলোঁ। নহয়ও তই ব্যস্ত থকা বুলি জানো, হেৰু খং কৰিছ কি? জৰুৰী কথা এটাৰ বাবেহে কৰিছোঁ। হেৰি হ'লো, মাৰৰ গাটো বৰ বেয়া। বেয়া মানে একেবাৰেই বেয়া। মূৰত কিবা এটা টিউমাৰ হোৱা বুলি কৈছে। অঁ অঁ, ইমিডিয়েট অপাৰেশ্যন নকৰিলে বৰ ডাঙৰ কথা হ'ব হেনো। ইয়াত নহয় নহয়, ইয়াততো দেখুৱাইছোৱেই, স্কেনো কৰালোঁ। ডাক্তৰে কোৱা মতে বাহিৰলৈ নিলেহে বোলে ভাল হোৱাৰ চান্স আছে। তই নহ'লে এবাৰ আহি মাৰক লৈ যাইহিচোন। বোপায়ো, মানুহৰতো কাম থাকিবই, কিন্তু মাৰৰ বেমাৰ বুলিহে কি? অ, 15 দিন পিছত তাৰমানে তই আহিবি। হ'ব হ'ব বোপাই, 15 দিন পিছত আহিলেও হ'ব। অ, হেৰিও বোপাই, এটা কাম কৰিবি নেকি, পইচাকেইটামান পঠিয়াই দিবি নেকি? বৰ দিগদাৰ হৈছে অ, হয় নেকি? হ'ব দে, কি কৰিবি। অঁ ঠিক আছে, থ থ। অঁ, হওক তেওঁ 15 দিনৰ মূৰত সি বেচাৰটোৱে যে আহিম বুলি ক'লে, সেয়াই বহুত। সি মোৰহে ল'ৰা, নাহিব কেলে? এ, নিব নিব, সি নিব,
মই জানো নহয়। পিছে মাকজনীহে তাক গুরুত্ব নিদিয়ে। এৰা শুনিছা? সবলো লৰা আহি আছে। অ অ তাৰপৰা তোমাক নিবলৈ লৰা আহি আছে।